পদলিখনত যাতে পেক পয়েন্টটো এফালদি আমি কচৰি গলে যাম আৰু বাইকখন ৰখাই লওঁ তাৰ কচৰি গলে গৈ আছোঁ তাৰপিছত আমাৰ আপোনাক এখন কল্পনা ৰেষ্টুৰেণ্টত যাম তাত মজা হেৰি পায় আৰু দেখাই আছোঁ বলক মোৰ লগত ইয়াতে পেক লাইট পৰিলে কিবা যদি পাওঁ আৰু এক্সট্ৰা কিবা ভাল যোনটো আপোনালোকে দেখুৱাব পাৰি তেনেকুৱা কিবা খাদ্য পালে আকৌ পুনৰ দেখুৱাবলৈ চেষ্টা কৰিম ইয়াতে আৰু মোৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ বাই বাই।